Hey guys, welcome back to my YouTube channel. তো বন্ধুসকল যদিহে আপোনালোকে অসম পুলিশৰ এবিইবি কনষ্টেবলৰ বাবে যদি প্ৰিপৰেশ্যন কৰি আছে তেতিয়াহলে এই ভিডিওটো কমেন্ট বক্সত লিখক হয় মই প্ৰিপৰেশ্যন কৰি আছো তো আজি এইটো ভিডিওত আপোনালোকক আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ লৰা ছোৱালী বিলাকে কেনেদৰে অসম পুলিশৰ বাবে প্ৰিপৰেশ্যন কৰিছে বিশেষকৈ লং জাম্পত তো এইটো ভিডিওত দেখাম তো লৰাবোৰে কেনেদৰে লং জাম্প মাৰিছে তো যদিহে আপোনালোকে মোক এনেদৰে ভিডিও দিব বিচাৰে তেতিয়াহলে আপোনালোকে মোক দিব পাৰে যদিহে মোৰ চেনেলত নতুন হয় তেতিয়াহলে প্লিজ ছাবস্ক্রাইব কৰিব এনেধৰণৰ ডিফেন্স ৰিলেটেড বিভিন্ন ধৰণৰ ইনফৰমেশ্যনৰ লগত এনেধৰণৰ ভিডিও লাভ কৰিবলৈ Guru YouTube. MBA. Pula, he won't mind. I'm going to go to the house. ভারত মা আমারা হেকুলে I don't know what I'm doing.
Come on.